বজাৰ কৰিব বা বজাৰত বহিব নিদিয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে। আসলতে দৰঙৰ যিসমূহ বজাৰ সাপ্তাহিক বজাৰ সেই সাপ্তাহিক বজাৰসমূহ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। মই উপস্থিত আছোঁ চিপাঝাৰৰ দেওমনৈ শনিবাৰীয়া সাপ্তাহিক বজাৰত আৰু এইখন বজাৰত আজি কটকটীয়া নিৰাপত্তাৰ মাজত বজাৰ চলিছে দেখুৱাইছোঁ। আসলতে আৰক্ষীসকলে টহল দিছে যাতে কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা নহওক তাৰ কাৰণে আৰক্ষী তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ ক'ব লাগিব যে বজাৰত আসলতে বাহিৰা যিসকল লোক তেওঁলোকক ইয়াতে বহিবলৈ বাধা প্ৰদান কৰিছিল বৃহস্পতিবাৰৰ দিনটোত পাথৰি ক্ষেত্ৰ। আৰু তাৰপিছতে দেখিবলৈ পোৱা যে প্ৰতিখন সাপ্তাহিক বজাৰতে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু দেওমনৈ এইখন সাপ্তাহিক বজাৰতো আচলতে দেখিবলৈ পোৱা গৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। যিহেতু এইখন সাপ্তাহিক বজাৰলৈকে আচলতে কলাইগাঁও মংগলদৈ চিপাঝাৰ বিভিন্ন গ্ৰাহক ব্যৱসায়ীসকল আহে ইয়াতে দেখিবলৈ পোৱা গৈছে। আচলতে কটকটীয়া নিৰাপত্তাৰ মাজত এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। অকল ইয়াতেই নহয় যিসমূহ সাপ্তাহিক বজাৰ মূলত এই সাপ্তাহিক বজাৰত আচলতে এই ধৰণৰ এক কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা দেখিবলৈ পোৱা গৈছে। আমি দেখিছোঁ এয়া দৰঙৰ দেওমনৈৰ সাপ্তাহিক বজাৰৰ দৃশ্য। আৰু দেওমনৈ যি সাপ্তাহিক বজাৰত এই ধৰণে কটকটীয়া নিৰাপত্তা বেষ্টনী বজাৰ কৰিব বিচাৰে। কি কি বজাৰ কৰিলে? বজাৰ এতিয়া আলু দালি এনেকুৱা চব্জি দেখিছোঁ। আজি প্ৰথমৰ কাৰণে এখন সাপ্তাহিক বজাৰত কটকটীয়া নিৰাপত্তা হয় হয় আজি এটা কটকটীয়া নিৰাপত্তা দিছে নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে দেখিবলৈ পোৱা গৈছে। দেওমনৈ বজাৰত আকৌ দেখিবলৈ পোৱা নাযায়। আমি সদায় বজাৰ কৰা মানুহ ইয়াৰ স্থানীয় মানুহ নিৰাপত্তা এতিয়া কোনটো দিশত দিছে আমি গম পোৱা নাই। নিৰাপত্তাৰক্ষী যিহেতু মোতায়ন কৰা হৈছে আমাৰ এই তিনিখন কলেজ অন্যান্য শিক্ষানুষ্ঠান আমাৰ ৰাজ্যিক চিকিৎসালয় আছে। এই চিকিৎসালয়ৰ সন্মুখৰ এই চকটোত বহুত ভিৰ হয়। চিকিৎসালয়ত অহা জনসাধাৰণ স্কুল কলেজলৈ অহাৰ ছাত্ৰ ছাত্ৰী বা অন্যান্য পথচাৰী সেই যান জঁট নিয়ন্ত্ৰণৰ কাৰণে দিয়া বুলি আমি ধাৰণা কৰিছোঁ। কাৰণ ইয়াত বুধবাৰ শনিবাৰে সপ্তাহত দুটা বজাৰ হয়। কোনো বিশৃংখল পৰিস্থিতি আইন শৃংখলাজনিত পৰিস্থিতি এতিয়ালৈ হোৱা নাই। শুক্ৰবাৰে বৃহস্পতিবাৰৰ দিনটোত দেখিবলৈ পোৱা গৈছে যে পাথৰিঘাটত বজাৰৰ পৰা একাংশ অখিলঞ্জীয়া লোকক বজাৰত বহিব দিয়াৰ বাধা প্ৰদান কৰিছিল একাংশ লোকে স্থানীয় লোকে। তাৰপিছত আৰক্ষী তৎপৰতা দেখিবলৈ পোৱা গৈছিল। আমি শুনিছোঁ পাথৰিঘাটৰ বৃহস্পতিবাৰৰ বজাৰ আৰু শুক্ৰবাৰৰ যিটো দৰঙৰ ভিতৰতে আটাইতকৈ পুৰণি ডাঙৰ বজাৰ হয়তো থলুৱা মানুহৰ এটা আৱেগ আহিছে। যিসকল সন্দেহজনক নাগৰিক তেখেতসকলৰে কোনোবাই চব্জি বেপাৰ কৰিব অহাখিনিয়ে হয়তো দুষ্কাৰ্যত জড়িত হোৱা নাই, কিন্তু তেওঁলোকৰেই এছামে দুষ্কাৰ্যত জড়িত হোৱাৰ কাৰণে সমগ্ৰ অসমত এই বাতাবৰণটো সৃষ্টি হৈছে। তো আমি দেখিছোঁ যদি অকল তেওঁলোক বেপাৰীখিনি নাহিলেই আমাৰ অসমীয়াৰ অস্তিত্ব ৰক্ষা নহয়। অসমীয়াই যদি হাতে কামে নধৰে সেইটোহে ডাঙৰ কথা। আজি চব্জি বজাৰত হঠাতে আমি সন্দেহ কৰা মানুহখিনি যিখিনিক বাধা দিয়া হৈছে তেওঁলোকৰ মূলৰ মানুহখিনি অহা নাই। তো চব্জিখিনি তেওঁলোকেই ছাপ্লাই দিয়ে। আমাৰ হঠাৎ ইমান স্থানীয় এলেকাত শাক পাচলিৰ উৎপাদন হোৱা নাই। আমি সকলোৱে ঘৰে ঘৰে নিজৰ প্ৰয়োজনীয়খিনি যদি উৎপাদন কৰিব পাৰোঁ তেওঁলোক অট'মেটিকেলি অহা বন্ধ হ'ব। যিদৰে উজনিত মাছ নালাগে বুলি কৈছে নগাঁৱৰ মাছ, নগাঁৱৰ পৰা মাছ নোযোৱাৰ পিছতো উজনিৰ মানুহে মাছ খাইছে বা মীন পালকসকলে বৰ্ধিত হাৰত মীন পালনৰ লক্ষ্য বান্ধি লৈছে। মই জনসাধাৰণক সেইটোকে আহ্বান কৰিম যে সকলোৱে নিজৰ প্ৰয়োজনীয় শাক চব্জিখিনি অন্ততঃ ঘৰত কৰক। গাঁৱৰ মানুহ সকলোৱে মাতি আছে, অকল মিয়াক দোষ দি থাকিলে এতিয়া মই সন্দেহ কৰিছোঁ নহ'বও পাৰে অমূলকো হ'ব পাৰে যে মিয়া বেপাৰীয়ে আধা বাটত হয়তো আমাৰ লোকেল চব্জি বেপাৰীখিনিক চব্জিখিনি দিছে। কাৰণ ঈদৰ পিছদিনা ইয়াতে কিন্তু আগতে আহে বাহিৰৰ আমাৰ মূলতঃ কলাইগাঁৱৰ দিশৰ যিখিনি চামটিলা সেই আমবাগান আৰু ৰাজাপুখুৰী ৰাণীপুখুৰী সেই অঞ্চলৰ বেপাৰীবিলাক আহে। আজি এজন দেখিছোঁ মাত্ৰ ল'ৰা মানুহ বেছি অহা নাই। কিন্তু চব্জিখিনিতো আমাৰ হঠাৎ আমাৰ গাঁও অঞ্চলতো ইমান চব্জি উৎপাদন হোৱা নাই, চব্জিখিনি তাৰ পৰাই আহিছে। তাৰ পিছত কিন্তু গ্ৰাহকসকলৰ বেছি মূল্য ভৰিব লাগিব, তেওঁলোকে বাটতে এটা চিণ্ডিকেট হ'ব। তো সেইটো যাতে নহয় আৰু দুমাহ পিছত তিনিমাহ পিছত যাতে এতিয়া শাক পাচলিৰ বতৰ ৰবি শস্যৰ বতৰ সকলোৱে উৎপাদন কৰিলে বজাৰত নহ'লেও আমি ঘৰত খাবৰ কাৰণে সেইখিনি হ'ব। আচলতে এইসকল স্থানীয় লোক আৰু কৈছোঁ যিহেতু দৰঙৰ যিসমূহ বজাৰ এই বজাৰত হঠাৎ আচলতে নিৰাপত্তা বেষ্টনী গঢ়ি তোলা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ আজি যিহেতু সাপ্তাহিক শনিবৰীয়া এইখন দেওমনৈ বজাৰ এইখন দেওমনৈ বজাৰতো আচলতে ইতিমধ্যে কৈছে যে কলাইগাঁৱৰ পৰা বা বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীসকল আহে। বহু ব্যৱসায়ী আজিৰ দিনটোত এইখন বজাৰলৈকে অহা নাই বা পাচলি লৈ তেওঁলোকে অহা নাই। আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে আৰক্ষী আচলতে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে। আৰু देखिছো যে অপ্ৰীতিকৰ পৰিস্থিতি যেন নহয়, তাৰ কাৰণে আৰক্ষী কটকটীয়া নিৰাপত্তা গঢ়ি তোলা দেখিবলৈ পোৱা গৈছে। আৰক্ষীসকল যেটো সষ্টম হৈ আছে, সমগ্ৰ পৰিৱেশ নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে। আৰক্ষী যেটো সষ্টম দেখিছো, দায়িত্ব কেতিয়াৰ পৰা আছে আপোনালোকে? আমি ৰাতিপুৱা 6টাৰ পৰা আছে। 6টাৰ পৰা আছে। যাতে বিক্ষিপ্ত ঘটনা নহওক তাৰ কাৰণে সব সষ্টম হৈ আছে। কোনো মানে ইয়াতে অপ্ৰীতিকৰ ঘটনা ঘটা নাই। কিমান আৰক্ষী নিয়োগ কৰিছে আপোনালোকে? আমাৰ ইয়াতে মোটামুটি एस पी सार मैंने 15 जन आज 15-20 जन भाई निरापत्ता ना ठीक है शृंखला ना निश्चयक रातिपुवार दायित्व पालन करेतु एन देवमने बजार नहय जिसमें विशेषकर साप्ताहिक बजार समूह यह कटकटिया निरापत्ता बेष्टनी देखने पा गया जीतु जी अर्धसामरिक लोक इतना नियुक्त रहा है देखा सक अर्धसामरिक लोक टहल दी बजार और बजार जो अप्रिय घटना नहक तार कारण आरक्षी अर्धसामरिक सक्षम हो देखी जो बजार सचराचर आम अर्धसामरिक आरक्षी देखने नपाओ ये बजार आज हठात आरक्षी अर्धसामरिक नियोग कर बर्तमान जी परिस्थिति तार ऊपर निर्भर कर मानने नवबके केतियाबा मानने बेया परिस्थितिर सन्मुखीन हो जाए तो हेकारणे परिस्थिति जाते शांत हो थाके तार ऊपर दादा बजार करिले आपनि दैनिक एखन बजार आए दैनिक आम देखिছো যে আজি নিরাপত্তা বস্তনি কটকটিয়া কৰি তোলা হৈছে আৰু সুন্দৰ ভাল লাগিছে আমাৰ ভাল নিৰাপত্তাটো আমাক লাগে মানে সকলোমে চলি যাক বজাৰখন আমি কোৰকোৰপৰা লোক আহে এখন বজাৰ তো আমাৰ একদম শালনিগুছি ভকতপাৰাৰ আহে বেছিমাৰিৰ পৰা আহে নেকপাৰাৰ পৰা विभिन्न प्रांतर आम गोटे अंचल किसुदिन आगते बृहस्पतिबार देखने पाथरी घाटत एकांश बाहिरा मानु अहार कारण खिरंजीया लोक बहिब बजार बजार बहिब ठाई नापाय সেই ক্ষেত্ৰত তাৰমানে বাহিৰা মানুহক বাধা দি খিলঞ্জীয়া লোকসকলক ব্যৱহাৰ কৰিবৰ কাৰণে ঠাইসমূহ খালী কৰি দিয়া দেখিবলৈ পাইছিলোঁ আমি। ইয়াতে তাতে সেই ধৰণৰ পৰিস্থিতি নহওক তাৰ কাৰণে এটা কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা বুলি ভাবিছে নেকি? হয়, সেইটো কাৰণে আমি ভাবিছোঁ। নিশ্চয়কৈ কৈছোঁৱেই যিহেতু সেইবাৰ যিহেতু দৰঙৰ যিসমূহ বিশেষকৈ সাপ্তাহিক বজাৰত আচলতে বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকসকল আহে, এই গ্ৰাহকসকলে যাতে সুৰক্ষা পায়, যাতে অসুবিধা নহয় যিকোনো বস্তু ক্ৰয় কৰোঁতে বা বিক্ৰী কৰোঁতে যদি অসুবিধা নহয় তাৰ কাৰণে আৰক্ষী কটকটীয়া নিৰাপত্তা বেষ্টনী দেখিবলৈ পোৱা গৈছে দেওমনৰ এইখন সাপ্তাহিক বজাৰত। আৰু এইখন সাপ্তাহিক বজাৰ বুলিয়েই নহয়, প্ৰতিদিনে যি সাপ্তাহিক বজাৰসমূহত এই ধৰণৰ এক আৰক্ষীৰ বেষ্টনী দেখিবলৈ পোৱা গৈছে। সচৰাচৰ দেখিবলৈ পোৱা নাযায়, কিন্তু এতিয়া পৰিৱেশ নিয়ন্ত্ৰণ কৰাৰ কাৰণে আৰক্ষী এই ধৰণে সষ্টম হোৱা দেখিবলৈ পোৱা গৈছে সাপ্তাহিক বজাৰখনত।